আজি বৰগাঁও উচ্চ মাধ্যমিক বিদ্যালয়ৰ আজি লাই খুটা ৰূপালী জয়ন্তীৰ কাৰণে আজি লাই খুটা স্থাপন কৰিবলগীয়া হৈছে আমি ওঠৰ ঊনৈছ আৰু বিছ জানুৱাৰী তাৰিখে এক বৃহৎ কাৰ্যসূচীৰে আমি বৰগাঁও উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলৰসকল বৰগাঁও যুৱ সংঘ আৰু বাৰিকুৰি অঞ্চলৰ ৰাইজে একত্ৰিতভাৱে আমি বৰগাঁও উচ্চ মাধ্যমিক বিদ্যালয়ৰ যি আমাৰ ৰূপালী জয়ন্তী আৰু প্ৰাক্তন ছাত্ৰ ছাত্ৰী সমাৰোহ এই অনুষ্ঠানটি আমি আয়োজন কৰিবলৈ লৈছোঁ আৰু এই অনুষ্ঠানটিৰ আজি আমি প্ৰথম কাৰ্যসূচী হিচাপে আমাৰ বগৰী তলৰ সতহৰ সত্ৰাধিকাৰ আমি আমন্ত্ৰণ জনাই তেখেতৰ দ্বাৰাই আজি আমি লাইক সূতা স্থাপন কৰিলোঁ আৰু আমি আশা ৰাখিছোঁ যে উক্ত অনুষ্ঠানটিৰ অনুষ্ঠানটিত আমাৰ সকলো ৰাইজে আমাক সহায় সহযোগিতা আগবঢ়াব সকলো আমি আশা কৰিছোঁ সকলো যাতে আহি আমাক সহায় সহযোগিতা আগবঢ়াব আৰু এই অনুষ্ঠানটোত আমি যিহেতু আমাৰ এই বিদ্যালয়খন এখন ভেঞ্চাৰ স্কুল হয় আমাৰ অপৰাদেশ শিক্ষিত এখন বিদ্যালয় গতিকে এই বিদ্যালয়খনত বিদ্যালয়খনৰ আমাৰ ৰূপালী জয়ন্তীখনৰ দ্বাৰাই আমি অসমৰ যিগৰাকী আমাৰ মন্ত্ৰী আছে শিক্ষামন্ত্ৰীক আমি আমন্ত্ৰণ জনাইছোঁ মুখ্যমন্ত্ৰীক আমন্ত্ৰণ জনাইছোঁ আৰু আমাৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াকৈ আমি আমন্ত্ৰণ জনাইছোঁ আমি তেখেতসকলক আমি এই ৰূপালী জয়ন্তীখনৰ দ্বাৰাই আমি দেখাব বিচাৰিছোঁ যে আমাৰ এই বিদ্যালয়খনত যাতে প্ৰাদেশীকৰণ কৰাৰ কিবা সুবিধাকৰণ কৰি দিয়ে আৰু চৰকাৰীভাৱে যি যিখিনি আমাক সা সুবিধা দিব পাৰে এই সা সুবিধাখিনি যাতে আমাৰ এই ৰূপালী জয়ন্তীখনৰ দ্বাৰাই আমি যা যাতে আমি সমগ্ৰ ৰাজ্যত আমি যাতে প্ৰকাশ কৰাব পাৰোঁ আৰু যিসকল আমাৰ এই বিদ্যালয়খনৰ অভাৱ অভিযোগ সমস্যাসমূহ এই সমস্যাখিনি যাতে আমি অসমৰ ৰাইজৰ মাজত আমি যাতে উলিয়াই দিব পাৰোঁ এইখিনি কথা চিন্তা কৰি আমি আচলতে এই ৰূপালী জয়ন্তীখনৰ আয়োজন কৰিছোঁ আৰু এই বৃহৎ অনুষ্ঠানত সকলো ৰাইজৰ সকলো শ্ৰেণী ৰাইজৰ ভাষা ভাষী বিভিন্ন ধৰ্মাৱলম্বী লোকৰ সহায় সহযোগিতা আৰু উপস্থিতি আমি একান্তই কামনা কৰিছোঁ